হাই হ্যালো নমস্কার, ওয়েলকাম টু মাই বকুল ব্লগস। আজি আমি গৈ আছো মোৰ এজন ফ্ৰেণ্ডৰ দদায়েকৰ বিয়া, তাৰে বিয়াত মাতিবলৈ গৈ আছো ফ্ৰেণ্ডজনৰ লগত। আৰু বিয়াত মাতিবলৈ যোৱাখিনি আপোনালোকক অলপমান দেখুৱাম, আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকক। বলক নহ'লে এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ৰখিবলৈ আপোনালোকক অলপমান দেখুৱাম গছ গছনিৰ পৰিৱেশ। বহুত গছ গছনি আছে, লগতে পাহাৰ, এইখন পাহাৰৰ কাষতে পাহাৰ। আৰু আৰু এই ৰাস্তাটোৰ মাজে আমি গৈ গৈ মোৰ কেইজনমান মোৰ আৰু সন্তিৰ ফ্ৰেণ্ডক মাতিম, মাতিবলৈ আহিম। আমি এতিয়া এই ৰাস্তাটোৰে জয়পুৰলৈ বুলি আগবাঢ়িলোঁ আৰু জয়পুৰত গৈ দুজন ফ্ৰেণ্ডত বিয়াত মাতি উভতিম। আমি আহি ইয়াতে আকৌ অলপমান ৰখিলোঁ, মাটি ৰাস্তাটোদি সুমি আহি এইখন দলং, দলংখনত ৰখি আছোঁ। আৰু এয়া নদী, নদী মানে এনে নদীয়েৰে। আৰু এইটো ককাটো বৰশী পাই আছে, মাছ পাইছে। আৰু আমি এতিয়া ককাজনে বৰকা হয় জংগলৰ মাজে মাজে আহি আছোঁ আমি, গোটাই জংগল। ভিডিঅ'খন একেলগে চাই থাকক আপোনালোকে, মজা লাগিছে। গাঁও থাকিবলৈ, এই গাঁওখনৰ নাম জয়পুৰ হয়। এই জয়পুৰতে কেইজনমান ফ্ৰেণ্ডক বিয়া মাতিম। দিনতে শুক্ৰবাৰে আইতা শুক্ৰবাৰ তুমি আইতা শুক্ৰবাৰ আজি শুক্ৰবাৰ অঁ আৰু বৰ্তমান ফ্ৰেণ্ডজন ঘৰত নাই, তাৰ বাবে দেউতাকৰ হাততে চিঠিখন দিলোঁ আৰু আমাক চাহ খাবলৈ কৈছিল, কিন্তু আমি চাহ নাখালোঁ। আমি এতিয়া ঘৰলৈ আহিলোঁ। এতিয়া আমাৰ ফাইনেলি বিয়াত মাতা হৈ গ'ল। দুয়োজন ফ্ৰেণ্ডকে বিয়াত মাতিলোঁ, কিন্তু ফ্ৰেণ্ড দুজনকে লগ নাপালোঁ। আৰু দেউতাক আৰু মামায়েকক লগ পাই চিঠিকেইখন দিবলৈ আহিলোঁ। আৰু এতিয়া আপোনালোকক অলপমান ওচৰৰ পাজৰে জগা দেখুৱাইছোঁ, চাই লওক। এতিয়া বিয়াত মতা হৈ গ'ল আৰু আমি ঘৰলৈ যাওঁ। ইয়াতে ৰখিলোঁ আৰু ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব। বাই বাই।